Hello guys, good morning. Aji blog tole apnalukok sokoluke swagatam janaisu. Aru aji hoise Sunday special blog hobo etu apnaluke blog to lastor leke sabo. Moi bohut din jehetu blog dibo porai nai. Bhabilu aji Sunday ulai ahisu dutai. He karone blog to start koru. এতিয়া আমি দুটায়ে বজাৰ অলপ কৰিব আহিছো আৰু লগতে খাব আহিছো মানে বজাৰটো কৰা হল আমাৰ হেকাৰণে ভোক লাগিছে ৰাতিপা একো খোৱা নাই তো ব্ৰেকফাষ্ট কৰি লৈছো দুটায়ে আকো গৈ কিনে আমি যাম কত যাম আপোনালোকে ব্লগটো চাব তেতিয়া গম পাব আৰু এতিয়া ব্ৰেকফাষ্টটো কৰি লৈছো এফালে অংশুয়ে ললে দেখিছে এফালে আমি আজি লৈছো চিকেন ফ্রাইড রাইস আৰু গার্লিক চিকেন গ্রেভি এই দুটাই লৈছো মানে দুটাই আইছো ন আৰু বেছিকে লৈ ললো খাব নৰিম ন ৰাতিপুৱা দিবা তো অকমান পেটটুত খালিকে জেগা অলপ থৈ দিছো যাতে লাঞ্চটো ভালকে কৰিব যাম বুলি ভাবিছো এটা কি হয় নেজানো ফার্স্ট আমি এটো ব্ৰেকফাষ্টটো কৰি লওঁচোন তাৰপিছত ডিসাইড কৰিম আৰু কত যোৱা হয় আপোনালোকে ব্লগটো লাষ্টৰ লৈকে চাই যাব তেতিয়া গম পাব আৰু এয়াছক মই তো এফালে খোৱাত লাগি আছো অংশমু ভিডিওটো কৰি দিছে বহুত দিনৰ পিছত মই ভিডিও কৰিছো মানে মই মাঝে মাঝে কৰিম বুলি ভাবো কিন্তু ভাবো এই ঘৰতে থাকি মোৰ অহা যোৱা হৈ আছে ন তো আপোনালোকেও বৰ হ'ব একেখিনি চাইছে হে কাৰণে নবনাও আৰু আজি আমি উলাই গৈছো ভন্টি মই আৰু অংশু আমি তিনিটা উলাই গৈছো আজি খাব কাৰণে আজি ভাবিছো আমি অলপ দূৰত যাও আজি যাম মাৰ্ঘেৰিটা যাও চাও কত কি ভালকে চাইলো আৰু এতিয়ালৈকে ডিসাইড হোৱা নাই তাত যাম তাত গৈ আপোনালোকক দেখাম কত খোৱা হয় আপোনালোকে ব্লগটো লাষ্টৰলৈকে চাব এতিয়া আমি ফাৰ্ষ্ট তেল দিব আহিছো দেই তেলটো ভৰাই লওঁ বুলি এতিয়া তেলটো ভৰাই লওঁ তাৰপিছত আইচক্ৰীম এটা লৈ ল'ম মানে ইমানেই গৰম হৈছে নহয় আইচক্ৰীম খাই লওঁ তাৰপিছত গৈ থাকিম আৰু আপোনালোকে ব্লগটো চাই যাওকচোন আৰু বলক এতিয়া গৈ থাকোঁ এয়া আইচক্ৰীম লৈ ল'লোঁ আৰু এতিয়া খাই লওঁ খাব নোৱাৰে বহুত জলি জলি মেল্ট হৈ গৈছে একদম গৰম যে নাই কি হৈ গ'ল ভণ্টি এক্সাইট নাই মোৰতো আছে কিন্তু মই সেইকাৰণে চেঞ্জ কৰি ল'লো দেখিছা মেল্ট হৈ যায় যে মাংস খাব পৰা নাই ইয়াৰ কাৰণে সেইকাৰণে লাচি এটা লৈ আহিছোঁ আৰু আমি দুজনী আইচক্ৰীম আৰু এইটো পটাপট খাই লওঁ পটাপট নহয় মানে লাহে লাহে খাম মানে পটাপটে খাব লাগিব কাৰণ পূৰা মেল্ট হৈ গৈছে ইয়াত দেখিছে এইফালে আমি এতিয়া গোলা খাবৰ কাৰণে ৰখিছো আইচক্ৰীম খাই তো হৈ গ'ল এতিয়া ভাবিছো গোলা খাই লওঁ আৰু এইফালে অংশুৱে লৈছে আমাৰ কাৰণে বনাইছো মানে ভণ্টিৰ পৰা হেৰিত গৈছে গোলা খাইছো গোলা আমি এইফালে ভণ্টি এটা ইমানে গৰম হৈছে ভণ্টিয়ে ৰুমালটো এৰিবই পৰা নাই এইটো কিন্তু মোৰ ভাল লাগা নাই খাবলে তোমাৰ কেনেকুৱা লাগিছে ভাল লাগা নাই মোৰ ভাল লাগা নাই তিনিচুকীয়া তাত মানে আমাৰ তাত সঁচাকৈ ইমান ধুনীয়া না নেমু দিছে না অকল বাছ এইখিনি দি দিলে খতম মই নিজে চাট মচলা অলপ ঢালি আহিছোঁ সেইকাৰণে অলপমান ঠিকে লাগিছে আৰু তথাপিতো ভাল লাগা নাই ইমান খোৱা আৰু এতিয়া তো 50 টকা গুচি যাব ন এতিয়া এইটো খাই লওঁ তাৰপিছত যাম আৰু ইয়াতে ৰখি লৈছোঁ তাতকৈ আমি যে হেৰি খাব লাগিছিলে জানা এইটো চুগাৰ কেন খাব লাগিছিলে ন কুঁহিয়াৰ ৰসটোৱে ভাল পেটটো ঠাণ্ডা কৰিলে হ'লে আছিলেই আমি আকৌ এইটো লৈ ল'লো নহয় হ'ব দিয়ক এতিয়া খাওঁ আৰু এয়া চক আমি পালোহি আৰু এয়া হৈছে সিংফো ভিলা
আমি ডিসাইড কৰিলো ইয়াতে খাম বুলি আৰু ইয়াত ইয়াৰ খানা মানে বহুত টেস্টি বয়ল ইমান ধুনিয়া বনায় নহয় মোৰ একদম মানে বহুত ভাল লাগে খাই কিনে সেই কাৰণে ভাবিলো আজি ইয়াতে খাও বুলি আগতেও আহা হয় খোৱা হয় আৰু এতিয়া আমি বয়ল খাব গৈছো ভন্টিয়ে ইমানটা বয়ল ভাল নাপায় হি ফাস্ট ফুড খাম বুলি কৈছে পায়নে নাপায় এতিয়া গম নাপাওঁ মানে পায় বুলি গম পাওঁ কিন্তু আমি যিটো টাইমত আহিছোঁ সেইটো টাইমত নবনাবও পাৰে এতিয়া ব্লকচোন চাওঁগৈ বাহিৰতো মই অলপমান ভিডিঅ' কৰি লৈছোঁ এয়া চাওক সিংফো ভিলা ৰেষ্টুৰেণ্ট লিখাই আছে আপোনালোকে কেতিয়াবা আহে যদি এইফালে মাৰ্ঘেৰিটা ফালে আছে লিডু লিডু নাপাওঁতেই আৰু পায় বহুতেই টেষ্টি খানা আপোনালোকে আহিব পাৰে ইয়াত এয়া চাওক বহুত ভিৰ আছে অংশুৱে সেইকাৰণে সুধিব গৈছে খালী আছে নাই বুলি মানে ইমানে মানুহ মইতো ছিট দেখা নাছিলোঁ সেইকাৰণে মই ভাবিলোঁ অলপমান বাহিৰতে ৰখি ভণ্টিয়ে মই ভিডিঅ' কৰি আছোঁ আৰু অংশুৱে সুধিব গৈছে এয়া এয়া এইফালে ই সুধি আছে আৰু কৈছে অলপ টাইম ৰখিব লাগিব তেতিয়ালৈকে মই ভিডিঅ' কৰি লৈছোঁ এইফালে ভণ্টি ভণ্টি বাহিৰতে ৰখি আছে আৰু বহুতে গৰম আজি কৈছোঁ নহয় এইকেইদিন কিমান যে গৰম পৰিছে নহয় মানে বৰষুণ দিলে বৰষুণে দি থাকে আৰু গৰম পৰিলে যে বহুত বেছি গৰম হৈ যায় মানে একদম ৰ'দটো বাপৰে তেতিয়াতো বৰষুণৰ নামেই নলয় বাৰু আৰু এতিয়া আমি যাওঁ খাবৰ কাৰণে ভিতৰত এইফালে চাওক আমি আহি বহিলোঁ আৰু মই ওপৰৰ পৰা অলপমান দেখাই দিছোঁ ভিডিঅ'টো কৰি আছিলোঁ কিন্তু আমাৰ ইয়াত বহা নহ'ল ইমানেই গৰম আছিলে আমি ছিটটো চেঞ্জ কৰিলোঁ আৰু এতিয়া বেলেগ এটা ছিটত মানে শ্বিফ্ট হৈ গ'লোঁ আৰু এইফালে আমাৰ খানাও আহি গ'ল দেখিছে আৰু এইফালে টোপোলা ভণ্টিয়ে বিচাৰিছিলে চিকেন চাও তাই নাপালে লাগ বেয়া আছিলে সেইকাৰণে টোপোলা ভাতে খাব লগা হ'ল আৰু এইফালে পৰ্ক বইল উইথ মেম্বো তাৰপিছত আৰু এইফালে চিকেন গ্ৰেভি ভণ্টিয়ে লৈছে ভণ্টিয়ে এইটো পৰ্ক বইলটো নাখায় তাৰপিছত এইফালে জলকীয়াৰ চাটনি আৰু আছে লগত মাছৰ চাটনি আৰু চিকেন ড্ৰাই ফ্ৰাইটো আহিবলৈ আছে আহি পোৱা নাই পাবহি আৰু অলপ পিছত আৰু এতিয়া আমি খাবৰ কাৰণে চুৰু কৰিলোঁ এয়া দেখিছে মই অলপমান ভিডিঅ' কৰি আছোঁ তাহাঁতি ল'লে আৰু মোৰো খাওঁ খাওঁ লাগিছে এতিয়া আৰু পটাপট আমি গোটেইকেইটাই খাই লওঁ আমাৰ খোৱা হৈ গ'ল আৰু আমি এতিয়া যাব ওলাইছোঁ কেনেকুৱা লাগিলে ভণ্টি খাই ভাল লাগিল ভণ্টিয়ে মানে বইল ইমানটা ভাল নাপায় সেইকাৰণে ইমান ভাল নাপাবও পাৰে আমাৰ কিন্তু ভাল লাগিল আৰু ভণ্টিয়ে আজি ফাষ্ট ফুডো নেপালে ন আৰু বেবী তোমাৰ তোমাৰ ভাল লাগিলে বহিলাই যে অলপ দেখাই দিওঁ ৰ'বা মই মই ঘৰত আহি পালোঁ আৰু ফ্ৰেছ হৈ ল'লোঁ অলপ আৰু ৰেষ্টটো ল'লোঁ মানে বহুত ক'ৰবাৰ পৰা আহিলে ভাগৰ লাগে সেইকাৰণে আৰু এতিয়া যাওঁ চাহ অলপ খাই লওঁগৈ ভাবিছোঁ একদম মানে চাহটো খালে ভাল লাগিব মানে মাথাটো অলপ ক'ৰবাত গ'লে মোৰ মাথা বিষ আছে যে তো মাথাটো অলপমান বিষাইছে সেইকাৰণে মই ভাবিছোঁ অলপমান চাহটো বনাই খাই লওঁগৈ অংশু আৰু মই আৰু আজি ব্লগটো মই ইমানতে এণ্ড কৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু যদি ভাল লাগিলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো লগতে কমেণ্টো কৰিব আৰু ছাইডত থকা বেল আইকনটো হিট কৰি দিব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে আগতে পায় আজি ভিডিঅ'টো মই ইমানতে এণ্ড কৰিছোঁ আজিলৈ বাই